নমস্কাৰ টাইম এইটৰ প্ৰতিগৰাকী দৰ্শকক মই ভাৰ্গৱ দৰাই স্বাগতম জনাইছো। আপোনালোকে চাই আছে টাইম এইট। মুছলমানৰ তেজক লৈ পলিটিক্স নকৰিব। ইয়াত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নতুবা ভূপেন বৰাৰ মানুহ মৰা নাই, মানুহ মৰিছে যদি আমাৰ মানুহ মৰিছে। এই বিস্ফোৰক মন্তব্য আগবঢ়াইছে AIUDFৰ নেতৃত্বই। ধলপুৰ কাণ্ড সন্দৰ্ভত মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰাৰ পিছতে এই বিস্ফোৰক মন্তব্য আগবঢ়াইছে AIUDFৰ নেতৃত্বই। মুছলমানৰ তেজক লৈ ৰাজনীতি নকৰিব। ধলপুর ঘটনা সন্দর্ভত এই মন্তব্য AIUDFৰ। মুখ্যমন্ত্রীক সাক্ষাৎ করার পিছতে এই মন্তব্য আগবাইছে AIUDFৰ নেতৃত্ব। মিয়া মানুষের তেজ লৈ পলিটিক্স নহব। ইয়াত হিমন্ত বিশ্ব নতুবা ভূপেন বৰা মানুষের মরা নাই, ইয়াত আমাৰ মানুহ মৰিছে। এই মন্তব্য আগবঢ়াইছে AIUDFৰ তৰফৰ পৰা। ধলপুৰ ঘটনাৰ ন্যায়িক তদন্তৰ দাবী উত্থাপন কৰিছে AIUDFে। ধলপুৰৰ উচ্ছেদক শীঘ্ৰে ভূমি প্ৰদান কৰাৰ দাবী উত্থাপন কৰিছে AIUDFে। আৰু দীৰ্ঘদিনে কংগ্ৰেছে এই মানুহখিনিক লৈ ৰাজনীতি কৰাৰো গুৰুতৰ অভিযোগ উত্থাপন কৰিছে। দৰ্শকসকলক গৰুখুটিৰ যি ঘটনা সংঘটিত হৈছিল, উচ্ছেদিত লোকসকলৰ দুজনকৈ লোক নিহত হবলগীয়া হৈছিল, আৰক্ষী আৰু প্ৰতিবাদকাৰীৰ মাজত যি ভয়ংকৰ সংঘৰ্ষ সৃষ্টি হৈছিল, তাৰ পাছতে এতিয়াও বৰ্তমানেও অসমৰ ৰাজনৈতিক প্ৰেক্ষাপট উত্তপ্ত হৈ আছে। আৰু AIUDFে সাক্ষাৎ কৰিছিল ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক সাক্ষাৎ কৰাৰ পিছতে AIUDFৰ নেতৃত্বই মন্তব্য প্ৰকাশ কৰিছে, মুছলমান মানুহক লৈ পলিটিক্স নকৰিব। ইয়াত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা হওক বা ভূপেন বৰা, তেওঁলোকৰ মানুহ মৰা নাই, ইয়াত যদি মানুহ মৰিছে ইয়াত আমাৰ মানুহ মৰিছে। আৰু এই মুহূৰ্তত AIUDFৰ নেতৃত্বৰ সেই মন্তব্য টাইমিটৰ দৰ্শকসকলক শুনাই ল'ব বিচাৰিছোঁ। নাই, আজি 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 দাবী লৈ আহিছোঁ, এইটো কোনো পলিটিকেল কথা নহয়। আজি চিফ মিনিষ্টাৰক আমি একদম সতৰ্ক কৰি দি আহিছোঁ, এইখিনি মানুহৰ আমাৰ মুছলমান মানুহৰ তেজ লৈ পলিটিক্স নকৰাৰ কাৰণে এক প্ৰকাৰ সকিয়নি দি আহিছোঁ। এনেকৈ নচলিব, এনেকৈ নচলিব। আমাৰ মানুহখিনিৰ মাটি দিব লাগিব, পাত্ৰা দিব লাগিব, নহ'লে আমি গণতান্ত্ৰিক আন্দোলন কৰিম, তাত কোনো কথা নাই, নাম্বাৰ ওৱান। নাম্বাৰ টু, এই মানুহখিনি অসমৰ মানুহ হয়, অসমীয়া হয়, গৰু ছাগলীৰ নিচিনা তাত পেলাই ৰাখিছে, তাত কোনো হেৰি নাই। অকল এটা কথাত আমি সন্তুষ্টি পাইছোঁ যে জুডিচিয়েল ইনকোয়াৰিটো তেওঁ চিফ জাষ্টিছৰ ওপৰত এৰিছে, জাজ ছিলেকশ্যন কৰাৰ, ইয়াৰ বাহিৰত মুখ্যমন্ত্ৰীৰ কোনো কথাত আমি সন্তুষ্ট হোৱা নাই। আমি জমিয়ত উলামা হিন্দু আহিছিল, আমাৰ UDFৰ পৰা আমি কাইলৈ যাম, তাত কেম্প কৰিম, ৰাইজৰ কাষত থিয় দিম। এটা ইলেক্টেড গভৰ্ণমেণ্টে তেওঁৰ নিজৰ ৰেছপঞ্চিবিলিটিটো পূৰণ কৰা নাই। আৰু এটা কথা কৈছোঁ, আপোনালোকে কৈছে পলম হৈছে, আমি কি তাত গৈ কাজিয়া লগাম নেকি? আমি তাত গৈ কি কাপড় বালি তাত কিয় হেৰি কৰিব লাগিব নেকি? গভৰ্ণমেণ্টৰ লগত ফাইট কৰিব লাগে নেকি? গভৰ্ণমেণ্টৰ মিনিমাম ৰেছপঞ্চিবিলিটি গভৰ্ণমেণ্টে পালন কৰা নাই। এতিয়ালৈকে মানুহখিনি গৰু ছাগলীৰ নিচিনা তাত পৰি আছে। আমি কাইলৈ যাম, কাইলৈৰ পৰা ৰেছপঞ্চিবিলিটি আমি ল'ম। গভৰ্ণমেণ্টে যদি আমাক যাবলৈ বাধা দিয়ে আমি জবৰদস্তি যাম তাত। আমি কৈছোঁ মানুহৰ যিখিনি ফাইনেল এটা ডিক্লিয়াৰেশ্যন দিব লাগে গভৰ্ণমেণ্টে, উইদিন 15 ডেইজ এটা ডিক্লিয়াৰেশ্যন দিব লাগে যে মানুহখিনিক 6 বিঘাকৈ কৈছে, আমাৰ আপত্তি নাই, 6 বিঘাকৈ দিয়ক। 6 বিঘা মাটিখিনি এলটমেণ্ট দিয়াৰ পিছত এভিকশ্যন কৰাৰ কাৰণে আমি আহ্বান এটা জনাইছোঁ। সেইটো নামানিলে আমি গণতান্ত্ৰিক প্ৰক্ৰিয়াত আন্দোলন কৰিম। ইয়াৰ মানে নহয় যে 15 দিনো নকৰিম, আমি নেক্সট কাৰ্যসূচী আপোনালোকক 2 দিনৰ ভিতৰত জনাই আছোঁ। কাইলৈ আমি তাত যাম, গোটেই দল যাব, জমিয়তো যাব, চব 6 বিঘা প্লাছ 1 বিঘা আমি কৈছোঁ, 7 বিঘা। এইটো মুখৰ কথা, গভৰ্ণমেণ্টৰ কোনো এটিটিউড নাই। CMA কেজুৱেল কথা কৈছে, CMA যিখিনি কথা কৈছে কেজুৱেল কথা কৈছে, নট এজ এ চিফ মিনিষ্টাৰ ইমান এনেকুৱা লাইটলি কথাখিনি ক'ব নালাগিছিল যিখিনি কৈছে তেওঁ। আমি এটা কথা, এটা এটাৰ বাহিৰত বাকী কোনো কথাত আমি সন্তুষ্ট হোৱা নাই। অকল জুডিচিয়েল ইনকোৱাৰীৰ ক্ষেত্ৰত তেওঁ কৈছে যে গভৰ্ণমেণ্টে চিফ জাষ্টিছক, তেওঁ চিফ জাষ্টিছে যদি নিজে কৰে তেতিয়াহ'লে ভাল, নহ'লে জাজ তেওঁ ছিলেকশ্যন কৰি দিব। এই কথাৰ বাহিৰত মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ কোনো